আমাৰ লগত আছে অডি আৰু ব্লক। আজি অডিৰ অলপ ৰিভিউ দিওঁ আপোনালোকক। অডি 86 লেখৰ অডি ভিতৰৰ ভিউ কেনেকুৱা হৈছে? অডি অডি বে অডি সপনা হে মেৰা, ফাইনেলি লৈ ল'লোঁ অডি। আৰু এইবাৰ মই ছোৱালীকেইটাক পাত্তাই নিদিম, একদম মানে আমাৰ কি ক'ম আৰু দেই। অডি অডি ভাই অডি কচোন, কিন্তু এনেকুৱা মজা লাগিছে নহয়, যি নেকি ভগৱান নাছিলে অডি এটা ল'ব পাৰিম বুলি দেই। অডিৰ মানে লুকটোৱে বেলেগ আৰু দেই। এই চাৰিটা ৰিঙৰ কাৰণে ইমান দাম দিলে, 86 লাখৰ কাৰ, মানে বহি মানে নিজকে ফিল হৈছে যে মই নিজে ল'লোঁ নেকি। এই ভাই চাফ নেক্সট লেভেল আৰু অডি। লগতে আৰু কিবাটোকো আনিছে, চানৰূপ চানৰূপ চব আছে, কি ক'ম আৰু অডিৰ ফিলটো নেক্সট লেভেল আহিছে যে ভাই। এনেকুৱা হয় মানে অডিৰ অটোমেটিক আছে আৰু কি লাগে আৰু, দেখাই দিছে চাইড লুকটো, বেক লুকটো। আৰে এইটো যোনদিনা ল'ম নহয় কৈছো নহয়, ছোৱালীক পাত্তাই নিদিম, একেবাৰে পাত্তা নিদিওঁ আৰু। ৰিপন্দা ৰিপন্দা বুলি ক'লে, নাই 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 তই বহিলে গাড়ীটো গোন্ধাব বুলি ক'ম, টিঙা টিঙা গোন্ধাব বুলি। বহি মানে ইমানেই কমফৰ্টেবল লাগিছে নহয়, কি ক'ম আৰু, গোটেইটো অট'মেটিক আৰু। তাৰপিছত এইফালে চান্দ্ৰূপ চান্দ্ৰূপ আছে আৰু, আৰু এইফালে আপোনাৰ এইকেইটা কিবা কিবি ৰখা জেগাকেইটা আছে, স্পেচ স্পেচ। তাৰপিছত আপোনাৰ এইকেইটা জেগাকেইটা এনেকুৱা আৰু, গাড়ী কাগজে বাছ আছে। তাৰপিছত আপোনাৰ 300 স্পীড লৈ পলাই বুলি কৈছে, মানে 300 স্পীড। অ' ভাই নেক্সট লেভেল লাগিছে বে, কাচ কেতিয়া এইটো সময় আহিব মই ল'ব পাৰিম, ল'ম এদিন আপোনালোকে যদি এনেকৈ আশীৰ্বাদ দি থাকে। আৰু অডিৰ ডিক্কি পেজটো চাইছে নাই, কিমান ডাঙৰ, এটা মানুহ পূৰা সোমাই যাব পাৰিব, কিমান ডিক্কি পেজটো মজা লাগিছে কিন্তু জীৱিকক। তাৰপাছত আৰু ফিউল কেপাচিটিও মজা আৰু একদম মানে। আৰু এইফালে আপোনাৰ ইয়াত আপোনাৰ ডাইৰেক্ট অট'মেটিক আৰু চবটো চাইছে নাই, গোটেইটো আৰু অট'মেটিক গাড়ী অডি। আৰু ফাইনেলি সৰু সপোন এটা, এতিয়াতো মই ছোৱালীকেইটাক পাত্তা নিদিওঁ আৰু, ফাইনেলি লৈ ল'লোঁ আৰু, সঁচাকৈ নিদিওঁ আৰু। ছোৱালীকেইটা ৰিপন্দা ৰিপন্দা মোৰ উঠিম বুলি ক'লে, নহ'ব নহ'ব তহঁতে উঠিলে গাড়ীটো গোন্ধাই যাব বুলি ক'ম, মজা লাগিছে বাৰু। অ' ভাই নেক্সট লেভেল, ফাইনেলি সপোন এটা পূৰা হ'ল আৰু। এতিয়া লৈ মই একদম ঘূৰি ফুৰিম আৰু, পূৰা ছোৱালী ছোৱালী দেৰ ছোৱালী পুতি।